মৃত্যুৰ কাৰণ জনাটো কিয় জৰুৰী? যিকোনো ধৰণৰ ডেথ চাৰ্টিফিকেটত কজ অফ ডেথ বা মৃত্যুৰ কাৰণ লিখা থাকে আৰু ইয়াক জনাটো কিহৰ বাবে জৰুৰী? নমস্কাৰ, মই ডক্টৰ ৰীমা ভট্টাচাৰ্য, এম ডি আয়ুৰ্বেদা মেডিচিন স্পেচিয়েলিষ্ট ফ্ৰম নগাঁও। মৃত্যুৰ কাৰণ জনাটো এইবাবেই জৰুৰী কাৰণ যি কাৰণ লৈ পেলাই লোক এজন ঢুকাইছে, গতিকে সেই কাৰণটো বংশানুগত হ'ব পাৰে বা জেনেটিক ডিজিজৰ কাৰণে কোনোবা লোক ঢুকাব পাৰে। 4 ফেব্ৰুৱাৰী তাৰিখে ৱৰ্ল্ড কেঞ্চাৰ ডে, বিশ্ব কৰ্কট দিৱস হিচাপে পালন কৰা হয় আৰু সজাগতা বৃদ্ধিৰ বাবে এই দিৱস পালন কৰি অহা হৈছে। কৰ্কটৰ ওপৰত আমি সকলোৱে জানো যে কৰ্কট মাৰাত্মক, কিন্তু কৰ্কটৰ কি কাৰণ আমি ভালকৈ নাজানো। কেঞ্চাৰৰ ট্ৰিটমেণ্ট কেনেকুৱা আমি ভালকৈ নাজানো আৰু কেঞ্চাৰ প্ৰিভেণ্ট কৰিবৰ বাবে বা নহ'বৰ বাবে কি কি কৰিব লাগে নালাগে সেই বিষয়েও আমি ইমান সজাগ নহওঁ। আজি কেঞ্চাৰ আৰু আয়ুৰ্বেদৰ ওপৰত এইকাৰণে ক'ব বিচাৰিছোঁ কাৰণ আয়ুৰ্বেদ চিকিৎসা ব্যৱস্থাৰ এক বহুত ডাঙৰ ৰোল আছে কেঞ্চাৰৰ প্ৰিভেনশ্যন আৰু কেঞ্চাৰৰ ট্ৰিটমেণ্ট লৈ পেলাই। গতিকে বহু ধৰণৰ ৰোগী এনেকুৱা লগ পোৱা গৈছে যিবোৰৰ কেঞ্চাৰ আয়ুৰ্বেদ মেডিচিনৰ দ্বাৰা বহুতখিনি কমি আছে বা তেওঁলোকৰ আয়ুস বৃদ্ধি পাইছে, গতিকে এনেকুৱা ধৰণৰ ৰোগীও লগ পোৱা গৈছে। আৰু লগতে কেঞ্চাৰৰ ওপৰত আয়ুৰ্বেদ মেডিচিনক লৈ পেলাই সদায় গৱেষণা বা ৰিচাৰ্চ চলি থাকে। গতিকে আয়ুৰ্বেদ মেডিচিন আৰু কেঞ্চাৰক লৈ পেলাই কি ক'ব লগা আছে, যে যদি আপুনি কৰ্কট ৰোগীক জানে বা আপুনি নিজে যদি কেঞ্চাৰত ভুগি আছে তেতিয়াহ'লে ৰেডিঅ'থেৰাপি বা কেম'থেৰাপি লৈ আছে, তো ৰেডিঅ'থেৰাপি বা কেম'থেৰাপিৰ লগত আয়ুৰ্বেদ মেডিচিনটো ব্যৱহাৰ কৰিব পাৰে কাৰণ ইয়াৰ যিমানবোৰ এডভাৰ্ছ ইফেক্ট বা ছাইড এফেক্ট থাকে কমোৱাত সহায় কৰে, এক ছাপৰ্টিভ থেৰাপি হিচাপে কাম কৰে। 2 নম্বৰতে আয়ুৰ্বেদ মেডিচিনবোৰেও একো একোটা ইণ্ডিপেণ্ডেণ্ট কেঞ্চাৰ প্ৰিভেনশ্যন আৰু কেঞ্চাৰ ট্ৰিটমেণ্টৰ কাৰণেও কাম কৰে। এতিয়া কেঞ্চাৰ বুলি ক'ব গ'লে বিভিন্ন টাইপৰ থাকে, কেতিয়াবা কিছুমানৰ গ্ৰ'থ হয় চুৱেলিং বা অত্যাৱশ্যকীয় কোষ যেতিয়া বাঢ়ে শৰীৰত তাকে আমি কেঞ্চাৰ বুলি কওঁ, গতিকে এই কোষবোৰ বিনষ্ট কৰিবৰ বাবে আয়ুৰ্বেদ মেডিচিনে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। প্ৰত্যেকটো শৰীৰৰ কোষকে একো একোটা এটা কোষতে বহুতকেইটা চেনেল থকা বুলি কোৱা হয় যাৰ জৰিয়তে কোষৰ ভিতৰত বিভিন্ন ধৰণৰ মিনাৰেলছ ইত্যাদিৰ আদান প্ৰদান হৈ থাকে। গতিকে এই চেনেলবোৰ ক্লিয়াৰ কৰি ৰাখিবৰ বাবে বা যিবোৰ অনাৱশ্যকীয় যিবোৰ কোষ থাকে এই কোষবোৰক বিনষ্ট কৰিবৰ বাবে আয়ুৰ্বেদ মেডিচিনৰ ভূমিকা আছে। গতিকে আয়ুৰ্বেদ ট্ৰিটমেণ্টত কোৱা আছে যে ডাইৰেক্ট কেঞ্চাৰ শব্দটো ইয়াত উল্লেখ নাই, কিন্তু বৃদ্ধি, শোথ এইবোৰ শব্দ ব্যৱহাৰ কৰা আছে আৰু ইয়াৰ জৰিয়তে এটা গ্ৰ'থ বা এটা চুৱেলিং মেলিগনেণ্ট নে নন মেলিগনেণ্ট হয় তাৰ বাবেও চিকিৎসা ব্যৱস্থা উল্লেখ কৰা আছে। তো যদি আপোনালোক কৰ্কট ৰোগীক জানে বা আপোনালোকে নিজে যদি কেঞ্চাৰত ভুগি আছে তেতিয়াহ'লে যিমানবোৰ ডায়েগনচিছ প্ৰচিডিউৰ কৰিবলৈ এডভাইচ কৰা হয়, যেনেকৈ যদি আপুনি মুখৰ ভিতৰতে এটা গ্ৰ'থ লৈ পেলাই আহিছে বা চুৱেলিং হৈছে তেতিয়াহ'লে আমি বায়'প্চিৰ কাৰণে পঠোৱা হয় বা কেতিয়াবা আল্ট্ৰাচাউণ্ডৰ প্ৰয়োজন হয় বা কেতিয়াবা টিউমাৰ মাৰ্কাৰ এক্সেট্ৰা ব্লাড টেষ্টো লগা হয়। গতিকে যিমানবোৰ পৰীক্ষা থাকে এই পৰীক্ষাবোৰ কৰিবৰ বাবে এলাহ কৰিব নালাগে, যিমান সোনকালে আমি পৰীক্ষা কৰিম সিমানেই আমি কেঞ্চাৰটো কেনেকুৱা ধৰণৰ কেনেকুৱা ষ্টেজত শৰীৰত আছে সেই বিষয়ে গম পাব পৰা যাব আৰু তাৰ ওপৰতহে চিকিৎসাটো সম্পূৰ্ণভাৱে নিৰ্ভৰ কৰে। গতিকে আয়ুৰ্বেদ মেডিচিন কেঞ্চাৰৰ বাবে একো একোটা প্ৰতিষেধক হিচাপেও কাম কৰে আৰু মূল চিকিৎসা হিচাপেও কাম কৰে আৰু লগতে ছাপৰ্টিভ ট্ৰিটমেণ্ট হিচাপেও কাম কৰে, এই 3টা ভূমিকা গ্ৰহণ কৰি আহিছে। গতিকে কৰ্কটৰ ওপৰত সজাগতা বৃদ্ধিৰ প্ৰয়োজনীয়তা আছে, স্পেচিয়েলি আমাৰ উত্তৰ পূৰ্বাঞ্চল এৰিয়াত। গতিকে আপুনি সজাগ হওক, উচিত চিকিৎসকৰ ওচৰত উচিত সময়তে চিকিৎসা গ্ৰহণ কৰক আৰু আনকো এই বিষয়ে জনাওক।